সিলিং কৰা আছে সেইটো সিস্টেমটো কৰা আছে কানেকশনটো অলৰেডি সেই সিস্টেমটো হৈছে কোনটো এটো মোৰ কানেক্ট এয়া চাক আপোনালোকে ফল সিলিংৰ পেনেল লাইট কটা হয় বন্ধুসকল আমি আপোনাৰ ফল সিলিংৰ যিটো লাইট আছিল পেনেল লাইট তাৰ লগাম আপোনাক লাইট আনিছে সব আনবক্সিং কৰিম এতিয়া দেখুৱাই আছে এটা জাষ্ট লগোৱা গৈছে এইটো বৰ্ড ইয়া আছে লাইট সব ফিলিপছৰে হয় ফিলিপছৰ সব আনবক্সিং কৰা গৈছে লগোৱা যাব লাইটবিলাক আনবক্সিং কৰাৰ পিছত ফাৰ্ষ্ট চেক কৰি লওঁ ওপৰত লগাম কাৰণ লগোৱাৰ পিছত যিকোনো মিষ্টেক হয় আকৌ খুলিব লাগিব গতিকে ইয়াৰ পৰা চেক কৰি ল'লে তোমাৰ টেনশ্যন ফ্ৰী আৰু ঠিক আছে এইটো ঠিক আছে আপোনালোকে এনেকৈ চেক কৰি ল'ব আগতে লগোৱাৰ আগত ধুনীয়াকৈ চেক কৰি ল'ব লাগিব কাৰণ লগোৱাৰ পিছত যদি আকৌ মিষ্টেক থাকে লাইটবিলাক আকৌ আমি খুলিব লাগিব এনেকৈ চাব পাৰে মিষ্টেক নহয় মিষ্টেকটো তেনেকুৱা নহয় হ'লেও আমি চেক কৰি লোৱাটো ভাল লগাম কোনোবা এটা ইনকেছ মিষ্টেক হৈয়ে গ'ল সেইটো আমি আকৌ খুলিব লাগিব দৰকাৰ কি আছে আমি এবাৰ চেক কৰি ল'লোঁ চেক কৰি পেলাই আৰু লগাই থাকিম আৰু ঠিক আছে এনেকৈ চেক কৰি পেলাই পিছত আমি কানেকশ্যন কৰি থাকিম আৰু কানেকশ্যন কৰি আছোঁ এতিয়া আমাৰ লাইট লগোৱা হৈ গ'ল চুইচবিলাক দিয়ে আছোঁ চাই লওঁ জ্বলাই জ্বলিছে চব জ্বলোৱা হৈ গ'ল আমি লাইটবিলাক পূৰা ফিটিং কৰিম ৱৰ্কিং নহয় বহি গ'ল জাষ্ট প্ৰেছ কৰিব লাগে লগোৱাটোতো ইমান হাৰ্ড নহয় ইজি হয় জাষ্ট এনেকৈ চিলাই কৰিব লাগে হৈ গ'ল নামিব লাগিব বহাই লওঁ এতিয়া কওক এইটো হৈছে 3 ৱাটৰ একেবাৰে সৰু এইটো মানে ইয়াৰ ক্লিপটো বেলেগ পাক মাৰি দিব লাগিব এনেকৈ নিজে সোমাই যাব এইটো ধৰিলোঁ এইটো এই পেপাৰটো ৰখি গ'ল এইটো বহি গ'ল লাইটবিলাক জ্বলাই কানেকশ্যন কৰি আছোঁ কাৰণটো হৈছে দেখা নাযায় নহ'লে আন্ধাৰটো বেছি আছে বহি যাব সৰুটো কেপটো যে এইটো হৈছে কেপ লাইটটো আনিলোঁ মই ওচৰত মানে এইটো এনেকৈ ঘূৰাব লাগে প্ৰেছ কৰিব লাগে এনেকৈ ঘূৰালে নিজে আৰামত বহি যাব খালি ঘূৰাই থাকিম এইটো অলপ জেংকত আছে অলপ জেং আছে
কি কবা কক ফাইনাল লগোৱা হৈ গ'ল পুৰা ফিটিং ফাইনালি লগোৱা হ'ল চবকেইটা লাগিলে যিকেইটা পইণ্ট বাকী আছে সেইকেইটা ফেনৰ আছে এইটো চেইন লাইট হ'ব চেইন লাইটৰটো আমি পইণ্ট ৰাখি থৈছোঁ চেইন লাইট লগোৱাৰ পিছত হয়তো আৰু এটা ভিডিঅ' কৰি দেখুৱাই দিয়া যাব চাব পাৰিব ডিজাইনটো হৈছে এইটো ডিজাইনটো চাবা ডিজাইনটো শ্ব' কৰাই দিওঁ কৈ থাকক আপুনি নেটৰ পৰা যিটো ডিজাইন ফল চিলিঙৰ কৰাইছে সেইটো চিষ্টেমটো কৰা গৈছে কানেকশ্যনটো অলৰেডি সেই চিষ্টেমতে হৈছে কোনটো এইটো মোৰ ব্ৰাছটো ইহঁতৰ কানেকশ্যনটো এই পুৰা দেখুৱাই দিছে একবাৰ এইটো আছে পেণ্টৰ আৰু কাম বাকী আছে পেণ্ট মাৰিব বাকীখিনি কাম আমাৰ হৈ গ'ল মেইন বোৰ্ড হৈছে এইটো ঠিক আছে